হাই হেল্লো সকলোকে মন উঠা নমস্কাৰ আজি মই এটা নতুন আপডেট লৈ আনিছোঁ আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যিবিলাক 2020 বেটছৰ বড়োলেণ্ড ইউনিভাৰ্চিটিত পঢ়ি থকা BSc BA এইবিলাকৰ ফৰ্ম ফিলআপ চলি আছিলে আৰু ফৰ্ম ফিলআপত সিহঁতৰ অলপখানি ছাৰ্ভাৰৰ অলপ প্ৰব্লেম কিছুমানৰ এনেকুৱা আহি আছে যে সিহঁতে জেনেৰেল ষ্টুডেণ্ট সিহঁতৰ মেজৰ আহিছে এটলিষ্ট মোৰে এনেকুৱা হৈছে বেলেগৰ কথা ক'ব নাযাওঁ মই একচুৱেলি তো আজি এটা গুড নিউজটো হ'ল যে ডেটটো এক্সটেণ্ড কৰি দিছে আজি 12 তাৰিখ আজি 12 তাৰিখ লাষ্ট ডেট আছিলে আৰু ডেটটো এক্সটেণ্ড কৰি দিছে 19 তাৰিখলৈ তো টেনশ্যন নাই বিন্দাছ লাহেকে এপ্লাই কৰিব পৰা আহিব সময় আছে যদিও সোনকালে কৰি লোৱাটো ভাল আপডেটৰ কাৰণে এইটো ভিডিঅ'টো বনালোঁ যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে আপোনাৰ বন্ধুৰ সৈতে শ্বেয়াৰ কৰি দিব যাতে সিহঁতেও গম পাই যায় লাষ্ট ডেটটো কেতিয়া গতিকে বাই বাই।